আয়তীৰ উৰুলি পুৰোহিতৰ মন্ত্ৰধ্বনিৰে মুখৰিত নাহৰকটীয়া ৰভাতলি হোমৰ গুৰিত বহি যুগ্ম জীৱনৰ পাতনি মেলিলে 151 যোৰা দৰা কইনাই। আধ্যাত্মিক পৰিৱেশত জীপাল হৈ পৰিল নাহৰকটীয়াৰ বাণিজ্যিক প্ৰকল্প পৰিসৰৰ ৰভাতলি। নাহৰকটীয়া বাণিজ্য প্ৰকল্পৰ পৰিসৰত আয়োজন কৰা হয় সমূহীয়া বিবাহ সংস্কাৰ। আৰ্থিক অনাটন অথবা অন্যান্য কাৰণত সামাজিকভাৱে বিবাহ পাশত আবদ্ধ হ'ব নোৱাৰা 151 যোৰা দৰা কইনা বহিল আনুষ্ঠানিকভাৱে। মোৰ নাম দ শ্ৰী ৰাতুল দত্ত। আমাৰ সজাবৰ একেখন গাঁৱৰে। মোৰ বয়স 48 আছে। খুবেই ভাল লাগিছে, আমি আনন্দিত হৈছোঁ, কাৰণ কেলৈ আমি সকলোৱে একেলগে বহিবলৈ পাইছোঁ, সকলোৱে মানে দেখি আনন্দিত হৈছোঁ, ভাল লাগিছে। আৰু আমাৰ চৰকাৰে যি এইকণ সহায় কৰিছে, চৰকাৰৰ আমাক অশেষ ধন্যবাদ। বিবাহ সংস্থাৰ সমিতিৰ উদ্যোগত আৰু দ্য হান্স ফাউণ্ডেশ্যনৰ সহযোগত আয়োজন কৰা হয় এই বিবাহ অনুষ্ঠানৰ। আমি দ্য হান্স ফাউণ্ডেশ্যন আৰু ডিব্ৰুগড় জিলাৰ সমিতিৰ উদ্যোগত আৰু স্থানীয় সমিতিৰ সহযোগত নাহৰকটীয়া সজাপথাৰত আজি প্ৰায় 150 সাময়িক বিবাহত অংশগ্ৰহণ কৰিছে। আৰু তেওঁলোকৰ সমাজত আমি দুখীয়া বুলি আমি নকওঁ, এইটো শব্দটো বেয়া হ'ব, তেওঁলোকে বিভিন্ন কাৰণত বিবাহটো সম্পন্ন কৰিব পৰা নাই, হয়তো আৰ্থিক অনাটনৰ কাৰণে আৰু নহ'লে তেওঁলোকে যোজনা প্লেনিঙৰ অভাৱতো তেওঁলোকে বিয়াটো কৰিব পৰা নাই। যে তেনেকুৱা ব্যক্তিসকলক আমি আজি প্ৰায় 8 বছৰ ধৰি পেলাই আমি বিবাহ সম্পন্ন কৰি আছোঁ। চাচনি চেচা সত্ৰৰ সত্ৰাধিকাৰ পৰেশ গোস্বামীদেৱে বিবাহস্থলীত উপস্থিত হৈ আৰম্ভ কৰে মাংগলিক নীতি নিয়ম। দৰা কইনাক যুগ্ম জীৱনৰ শুভেচ্ছা প্ৰদান কৰিবলৈ বিবাহস্থলীত উপস্থিত হ'ল কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী আৰু বিধায়ক তৰংগ গগৈ। বিবাহস্থলীত উপস্থিত হৈ ফাউণ্ডেশ্যনৰ এই পদক্ষেপক শলাগ লোৱাৰ লগতে নৱ দম্পতীসকলক যুগ্ম জীৱনৰ শুভেচ্ছা প্ৰদান কৰে ৰামেশ্বৰ দিলীয়ে। দ্য হান্স ফাউণ্ডেশ্যনৰ দ্বাৰা আজি সমূহীয়া বিবাহ অনুষ্ঠান অনুষ্ঠিত কৰা হৈছে। মই এই সংগঠনটোক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু দেখিছোঁ তেওঁলোকে বিভিন্ন সময়ত তেওঁলোক এনেধৰণৰ বিবাহ অনুষ্ঠান আয়োজন কৰিছে। মই এতিয়ালৈ গম পোৱা মতে প্ৰায় 2টামান অনুষ্ঠানত উপস্থিত আছিলোঁ। আৰু নিশ্চয় সনাতন ধৰ্মৰ মতে এজনী ছোৱালীক যেতিয়া বিয়া পতা অনা হয় তেতিয়াহ'লে কিছু ৰীতি নিয়মৰ মাজেদি বিয়া সম্পন্ন কৰা হয়। কিন্তু দুখীয়া হোৱা কাৰণে হয়তো কোনোবা এজনী ছোৱালীক লৈ অহা হ'লে কিন্তু বিয়া তেওঁলোক নেপাতে আৰু এনেকৈ জীৱন অতিবাহিত কৰা দেখা পোৱা যায়। সেইকাৰণে এই ফাউণ্ডেশ্যনে ইতিমধ্যে সিদ্ধান্ত লৈছে যে তেনেধৰণৰ যদি কোনোবা দুখীয়া ল'ৰা বা দুখীয়া ছোৱালীজনীক লৈ আহিছে তেতিয়াহ'লে আমি সমূহীয়াভাৱে বিয়া পাতি তেওঁলোকক এটা আইডেন্টিফিকেশ্যন দিব বিচাৰোঁ। নাহৰকটীয়াৰ পৰা আসিফ ইকবালৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, টাইমিং।